আজি ৰাতি 9টাৰে পাপা আৰু মা দুজনকো একাটি কৰিবা বহুত কষ্ট হৈ যাব মোক এবে কাৰণ না মা পাপাঙ্ক ওপৰত বহুত ৰাগি কৈ অছন্তি তে দুজন যাক মুৱা মুৱে হৈ গলে সবু সমস্যাৰ সমাধান হৈ যাব সত্য লাগুচি আমি কোন সত্যৰ্তাঙ্ক একাটি কৰি পাৰিয়া হ্যাঁ নিশ্চয় তাৰা কিন্তু কেমিতি Three ornament presents Tara Tarini powered by Scapigon Ajirati Nota Kebolo Torongore